الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين. بسم الله الرحمن الرحيم قل يا أيها الكافرون لا أعبد ما تعبدون ولا أنتم عابدون ما أعبد ولا أنا عابد ما عبدتم ولا أنتم عابدون ما أعبد لكم دينكم ولي دين بسم الله الرحمن الرحيم بسم الله الرحمن الرحيم قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن له كفوا أحد بسم الله الرحمن الرحيم قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن له كفوا أحد بسم الله الرحمن الرحيم قل أعوذ برب الفلق من شر ما خلق ومن شر غاسق إذا وقب ومن شر النفاثات في العقد ومن شر حاسد إذا حسد الله أكبر آمين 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 ربنا لا تؤاخذنا إن نسينا أو أخطأنا অসম বাসীকে এই পবিত্ৰ ৰমজানৰ সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ তেওঁলোকে যি মনৰ বাঞ্ছাৰে যিবিলাক এটা পবিত্ৰ মনেৰে এই ৰমজানৰ যে এই ৰোজা তেওঁলোকে ৰাখিছে এই ৰোজা সফল হওক আৰু আজি যিটো ইফতাৰী সন্মিলন তেওঁলোকে সদৌ অসম সংখ্যালঘু ছাত্ৰ খিলঞ্জীয়াৰ সকলে সকলোৱে যৌথ মিলি কিনে ইফতাৰী মেহফিল নহয় ইফতাৰী মেহফিল যিখন পালন কৰিছে তাৰ বাবেও মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বৰ্তমান অসমত যিটো পৰিস্থিতি হৈ আছে বিশেষকৈ আজি ৰাজনীতি জগতখনত অকল ধৰ্মৰ ৰাজনীতিয়ে চলি আছে বিশেষকৈ ধৰ্ম ৰাজনীতিয়ে চলি আছে সেইকাৰণে ময়ো এগৰাকী ৰাজনীতিৰ লগত জড়িত আছোঁ আৰু সকলো ৰাজনৈতিক বিদকেই লৈ মই আৰু এই ধৰ্ম ৰাজনীতি নহয় আমি যাতে এডাল ঐক্য এনাৰ্জীৰে মৰম চেনেহেৰে আমি যাতে অসমত উন্নতি কৰিব পাৰোঁ শান্তিপূৰ্ণ হৈ থাকক এই যিবিলাক বৰ্তমান চলি থকা যিবিলাক ধৰ্ম ৰাজনীতি চলিছে এইবিলাক যাতে ইমানতে বন্ধ হৈ সকলো হিন্দু মুছলমান যেনেকৈ শংকৰ আজান দেশ বুলি কয় সকলোৱে আগৰ পৰাই আমি এই জিকিৰ সকলোৱে শুনি আহিছোঁ তো মই ভাবিছোঁ যে সকলোৱে এই আজি সন্মিলন কৰে প্ৰত্যেকৰে মনলৈ যাওক আৰু প্ৰত্যেকে মনে প্ৰাণে ভাবক যে আমি সকলো অসমবাসী প্ৰথম কথা হ'ল আমি অসমবাসী অসমবাসী হোৱাটোৱেই আমাৰ সকলোতকৈ গৌৰৱৰ কথা কাৰণ সকলোৱে এখন গামোচা লয় আৰু গামোচাখনকো আমি সকলোৱে কওঁ বাই ৰহণীয়া আমাৰ ফুলাম এখনি গামোচা হয় এই গামোচাখনক লৈও আজি বৰ্তমান যিটো এটা বিতৰ্ক সৃষ্টি হৈছে আপোনালোকে সকলোৱে গম পাইছে মই ভাবোঁ যে আমাৰ অসমীয়াৰ গামোচাখন অসমীয়া হৈ অসমৰ গামোচাখন সকলোৰে ডিঙিত আগৰ দিনৰ পৰা অতীজৰ পৰা যি ধৰণে ওলমি আহিছে তেনেকৈয়ে ডিঙিত লৈ যাতে আমাৰ অসমৰ স্বাৰ্থবিলাক পূৰণ হওক আৰু সকলোৱে শান্তিপূৰ্ণৰে আমাৰ অসমত হিন্দু মুছলিম ভাই ভাই হৈ থাকক মই তাৰে আশা কামনা কৰিছোঁ আৰু এই সন্মিলনৰ যোগেদি সকলোৰে মাজলৈ যাতে আকৌ এটা শান্তিপূৰ্ণ ভাৱ মনোভাৱ সৃষ্টি হয় তাৰে কামনা কৰিলোঁ জিলা সমিতি আৰু অসম চাহ জনগোষ্ঠী জলহা যুৱ ছাত্ৰ পৰিষদৰ পৰা ৰমজান মাহ উপলক্ষে আন্তৰিক সেৱা ভৰা অভিনন্দন জ্ঞাপন কৰিছোঁ আজি আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা ডিব্ৰুগড় যি খিলঞ্জীয়া ডিব্ৰুগড় জিলা সমিতি অসম চাহ জনগোষ্ঠী জলহা যুৱ ছাত্ৰ পৰিষদৰ যৌথ উদ্যোগত আমি এটি ইফতাৰ মেহফিল অনুষ্ঠান আয়োজন কৰিছিলোঁ ডিকমৰ নাহৰতলী চাহ বাগিচাৰ খেলপথাৰ প্ৰাংগণত আৰু এই অনুষ্ঠানলৈ আমি সকলো শ্ৰেণীৰ লোককে নিমন্ত্ৰণ জনাইছিলোঁ সকলো ধৰ্মপ্ৰাণ লোকক আমি ইয়াত নিমন্ত্ৰণ জনাইছিলোঁ আৰু একত্ৰিতভাৱে আমি আজি সমূহীয়া যি ইফতাৰৰ মেহফিল অনুষ্ঠানত অংশগ্ৰহণ কৰি পেলাই ইফতাৰ কৰিলোঁ ভগৱান আল্লাহ ঈশ্বৰৰ নামত যিটো মানে প্ৰথমটো আহাৰ আমি গ্ৰহণ কৰিলোঁ তাতে আমি নথৈ সুখী হৈছোঁ ৰাইজে আমাক বৃহত্তৰভাৱে সঁহাৰি জনাইছে তাৰ বাবে আমি সদায় গৌৰৱান্বিত হৈ থাকিম আৰু ইয়াৰ লগতে মই এটাই উদাহৰণ আমি দাঙি ধৰিব বিচাৰিছোঁ এই ইফতাৰৰ যোগেদি আমি সদৌ অসমবাসীৰ মাজত যিটো মিলাপ্ৰীতি যিটো সমন্বয় এটা মুম্বৰ যিটো এটা গড় আছে আমাৰ মাজত যিটো এটা সম্পৰ্ক আছে সেই সম্পৰ্ক যিডাল এনাজৰি
সুদূৰ ভৱিষ্যতৰ দিনত যাতে এনা জিলা আৰু শক্তিশালী হৈ উঠি আমি নিজকে এক অসমীয়া জাতি হিচাপে যাতে প্ৰতিষ্ঠিত কৰিব পাৰোঁ আৰু বিশ্ব দৰবাৰত যাতে আমি অসমীয়া জাতিটোক প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ বাবে এনেকুৱা মেহফিল এনেকুৱা অনুষ্ঠানবোৰ আমি আয়োজন কৰিছোঁ যাতে আমাৰ মাজত যি মিলাপ্ৰীতি হয় সেই মিলাপ্ৰীতিৰ যোগেদি আমি নিজকে পৰিচয় দিব মানে সক্ষম হওঁ যাতে আমি অসমীয়া হিচাপে মই আশা কৰিছোঁ সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা ডিব্ৰুগড় জিলা সমিতিৰ তৰফৰ পৰা যে অনাগত দিনত আমি ৰাইজৰ সমাদৰ গোটাবলৈ সক্ষম হ'ম এনেকুৱা খুব অনুষ্ঠানবোৰ আমি গ্ৰহণ কৰি ৰাইজৰ মাজত আমি নিজৰ যি সম্পৰ্ক সেই সম্পৰ্ক আমি বজাই থ'ম বুলি আমি আশাবাদী।